নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম অসমৰ জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসৰ বিষয়ে বহুতো নজনা কথা। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই আপোনালোকৰ ওচৰত এটাই অনুৰোধ, আপোনালোক যদি মোৰ চেনেলত আজি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। অসমৰ জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসৰ 11 বছৰ পিছত পুনৰ প্ৰেমত পৰে, এই কথা তেওঁ নিজেই ছ'চিয়েল মিডিয়াৰ যোগে জনায়। অভিনেত্ৰীগৰাকী প্ৰেমত পৰে জনপ্ৰিয় অভিনেতা অৰূপ বৈশ্যৰ সৈতে। বন্ধুসকল, এইখিনিতে কৈ থওঁ যে এই প্ৰেম বাস্তৱ জীৱনৰ প্ৰেম নহয়, এই প্ৰেম হৈছে এটা মিউজিক ভিডিঅ'ত অভিনয় কৰা প্ৰেমহে। অভিনেত্ৰীগৰাকীয়ে এটা মিউজিক ভিডিঅ'ত অভিনয় কৰা সুযোগ পায়। গানটো বৰ্তমান কেতিয়া ৰিলিজ হ'ব এতিয়ালৈকে কোৱা নাই। বন্ধু বান্ধৱীসকল, আপোনালোকে ৰিম্পী দাসৰ খবৰটো পাই কেনেকুৱা পালে নিশ্চয় এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব।